নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈকে। আজি আমি এনেকুৱা এজন ইউটিউবাৰৰ বিষয়ে আলোচনা কৰিম যিয়ে নেকি নিজৰ কষ্টৰ একাগ্ৰতাৰ ফলত সমগ্ৰ ভাৰতবৰ্ষতে নিজৰ নাম স্থাপন কৰিবলৈ সমৰ্থ হৈছে। হয় বন্ধুসকল, তেওঁৰ কোনো বিশেষ পৰিচয় দিয়াৰ প্ৰয়োজন মই অনুভৱ নকৰোঁ, কাৰণ তেওঁৰ নামেই পৰিচয়। হয়, আমি আজি আলোচনা কৰিম কেৰী মিনাতিৰ বিষয়ে, যাৰ আচল নাম হৈছে অজয় নাগাৰ। কেৰী মিনাতি অৰ্থাৎ অজয় নাগাৰৰ জন্ম হৈছিল 12 জুন 1999 ফৰিদাবাদ, হাৰিয়ানাত। তেখেতৰ ঘৰত তেখেতৰ বাহিৰাও তেখেতৰ মা, দেউতা আৰু এগৰাকী ডাঙৰ ককায়েক আছে। তেখেতৰ নাম হ'ল য়শ আৰু তেওঁ এজন গীটাৰিষ্ট তথা ইলেক্ট্ৰনিক মিউজিক প্ৰডিউচাৰ। কেৰীয়ে ফৰিদাবাদৰ পৰাই স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল, কিন্তু পঢ়া শুনাতকৈ বেছি তেওঁ গেমছ খেলাৰ প্ৰতিহে মনোযোগী আছিল। এতিয়া আহোঁ তেখেতৰ ইউটিউব কেৰিয়াৰৰ ওপৰত। তেখেতে ইউটিউব চেনেল আৰম্ভ কৰিছিল 2010 চনত, তেতিয়া তেখেতৰ বয়স আছিল 11 বছৰ। তেখেতৰ প্ৰথম ইউটিউব চেনেলটোৰ নাম হ'ল ষ্টিল্ড ফিয়েৰ্চ। সেই চেনেলটোত তেওঁ প্ৰথমে ফুটবল টিক আৰু কিছুমান টিউটৰিয়েল আপলোড কৰিছিল, কিন্তু এই বেছিদিন এই চেনেলটো চলাব পৰা নাছিল। ইয়াৰ পিছত এটা নতুন চেনেল খুলিছিল 2014 চনৰ 30 অক্টোবৰ, যিটো আছিল এটা গেমিং চেনেল, আৰু তেওঁ এই চেনেলটোৰ নাম দিছিল এডিক্টেড এ1, য'ত তেওঁ ঋত্বিক ৰোশন আৰু ছানি দেউলৰ ভইচৰ মিমিক্ৰি কৰিছিল। কিন্তু এই চেনেলটো বেছিদিন চলাব নোৱাৰি তেখেতে আকৌ এটা নিউ চেনেল খুলিছিল, যিটোৰ নাম তেখেতে কেৰী দেউল দিছিল, আৰু এই চেনেলটোত তেওঁ গেমিং ৰোষ্ট কৰিছিল, যিটো আমেৰিকাৰ ৰোষ্টাৰ লিফি চিয়েৰৰ পৰা তেওঁ অনুসৰণ কৰিছিল। 23 এপ্ৰিল 2016 তাৰিখে তেখেতে অফিচিয়েলি এই চেনেলটোৰ নাম কেৰী মিনাতি ৰাখিছিল, আৰু সেই সময়ৰ বহুত ধৰণৰ ছিংগাৰ তথা আৰ্টিষ্টসকলক তেখেতে ৰোষ্ট কৰিছিল। এইদৰে ৰোষ্ট কৰি কৰি এদিন তেওঁ বিবিকি বাইন্স অৰ্থাৎ ভুৱন বামৰ ৰোষ্ট কৰি দিছিল, যিটো ভিডিঅ' 7 দিনৰ ভিতৰতে ভাইৰেল হৈ পৰিছিল, আৰু কেৰীয়ে ভুৱন বামৰ ছাপোৰ্টাৰৰ পৰা কটু সমালোচনাৰ সন্মুখীন হৈছিল। কিন্তু ভুৱন বামে নিজে মুকলিকৈ ওলাই আহি তেখেতক এপ্ৰিচিয়েট কৰিছিল, আৰু এই ভিডিঅ'টোৱে তেখেতক সফলতাৰ শিখৰলৈ লৈ গৈছিল, আৰু এই ভিডিঅ'টো দিয়াৰ পিছতেই তেখেতৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা 50,000লৈ বৃদ্ধি পাইছিল। ইয়াৰ পিছত যেতিয়া তেওঁৰ চেনেলত 100K ছাবস্ক্ৰাইবাৰ হৈছিল, তেতিয়া তেওঁৰ পৰিয়ালৰ পৰামৰ্শ অনুসৰি তেওঁৰ স্কুল বাদ দি অপেন স্কুলৰ পৰা শিক্ষা আৰম্ভ কৰিছিল। এনেদৰে তেখেতৰ জীৱন যাত্ৰা আগবাঢ়ি গৈ আছিল। কিন্তু 10 আগষ্ট 2016 তাৰিখে তেখেতৰ চেনেলত 3টাকৈ ষ্ট্ৰাইক পৰে। এই ষ্ট্ৰাইককেইটা হৈছিল বাপ অফ বক্সত নেপালী ছিংগাৰ ভীম নৰুলা আৰু বাবা চেগলৰ তৰফৰ পৰা, যিকেইটা নেকি তেওঁ ৰোষ্ট কৰিছিল। আৰু তেওঁৰ চেনেলটো টাৰ্মিনেট হোৱাৰ পৰা কেনেবাকৈহে ৰক্ষা পৰিছিল। কেৰীয়ে ৰোষ্টিঙৰ জৰিয়তে বিভিন্নজন মানুহক সমগ্ৰ ভাৰতবৰ্ষতে ফেমাছ কৰি দিছে। তেওঁলোকৰ ভিতৰত হ'ল ধিনচেক পূজা, ওম প্ৰকাশ মিশ্ৰা, দীপক কালাল তথা অসমৰ মিষ্টাৰ ৰাজকুমাৰ। কেৰী ইউটিউব চেনেলটো 3জন মানুহে মেনেজ কৰে। তেওঁলোকৰ ভিতৰত বিজনেছ মেনেজিং অনিৰুদ্ধ, ছ'চিয়েল মিডিয়া মেনেজ কৰে অমন তথা লক্ষ্য নামৰ লোকজনে তেখেতৰ শ্বুটিং লোকেশ্যন নিৰ্ধাৰণ কৰে। 2020 চনত তেখেতে ইউটিউব ভাৰ্চেছ টিকটক নামৰ এটা ভিডিঅ' বনাইছিল, যিটো ভিডিঅ'ই সমগ্ৰ ইউটিউবৰ ৰেকৰ্ড ভাঙি দিছিল। এই ভিডিঅ'টো 5 ঘণ্টাত 5 মিলিয়নতকৈ অধিক লাইক পোৱা প্ৰথমটো নন মিউজিক ভিডিঅ' আছিল, তথা এই ভিডিঅ'টোৱে আটাইতকৈ কম সময়ত 1 মিলিয়ন লাইক পোৱা ভিডিঅ' আছিল। কিন্তু দুৰ্ভাগ্যবশত এই ভিডিঅ'টো ইউটিউবে ডিলিট কৰি দিয়ে। ইয়াৰ কাৰণ আছিল ইউটিউবৰ কমিউনিটি গাইডলাইনৰ বিৰুদ্ধে যোৱা বুলি এই ভিডিঅ'টোক ধৰা হৈছিল, যাৰ বাবে কেৰী বহুত দুখিত হোৱা দেখা পোৱা গৈছিল। ইউটিউব ভাৰ্চেছ টিকটক ভিডিঅ'টো ডিলিট হোৱাৰ পিছত তেখেতে য়েলগাৰ নামৰ ছংটো ৰিলিজ দিয়ে, যিটোত বৰ্তমানলৈকে 133 মিলিয়ন ভিউজ আহিছে, আৰু আগলৈও ইয়াত ভিউজ বাঢ়ি গৈ থাকিব আৰু নতুন নতুন ৰেকৰ্ড বনাই গৈ থাকিব। বৰ্তমানলৈকে অৰ্থাৎ 15 জুলাই 2020 চনলৈকে তেখেতে
172টা ভিডিঅ' ইউটিউবত আপলোড কৰিছে আৰু তেখেতৰ বৰ্তমান ছাবস্ক্রাইবাৰ সংখ্যা 23.8 মিলিয়ন। আৰু বৰ্তমান তেওঁ ভাৰতবৰ্ষৰ আটাইতকৈ বেছি ছাবস্ক্রাইবাৰ থকা ইউটিউবাৰ। আমি আশা কৰোঁ আগলৈও তেখেতে এনেদৰে আমাক মনোৰঞ্জন দি গৈ থাকিব। ধন্যবাদ।